Hello everyone, welcome to my channel. আজিৰ ভিডিঅ'টোত Constituent Assembly and Making of the Constitution টপিকটোৰ পৰা বিভিন্ন এক্সামত অহা কেইটামান কুৱেশ্যন মই লৈ আনিছোঁ। এই ভিডিঅ'টোত কুৱেশ্যনৰ লগত ডাইৰেক্ট আনচাৰখিনি মই ডিছকাছ কৰিছোঁ। এই সেম টপিকৰে আন এটা ভিডিঅ' আছে য'ত মই কুৱেশ্যন আনচাৰৰ লগতে কিছুমান এক্সট্ৰা ইনফৰমেশ্যনো ডিছকাছ কৰি গৈছোঁ। সেই ভিডিঅ'টো এইটোতকৈ অকণমান দীঘল হয়। সেই ভিডিঅ'টো চাব বিচাৰিলে মই ডেছক্ৰিপশ্যন বক্সত লিংক দি দিছোঁ, তাত গৈ চেক কৰি চাব পাৰে। এই টপিকটো আচলতে ইণ্ডিয়ান পলিটিটো পৰে, ইফালে আকৌ ইণ্ডিয়ান মডাৰ্ণ হিষ্ট্ৰীটো পৰে। এই টপিকটো পঢ়ি চাব বিচাৰিলে পলিটি লক্ষ্মীকান্তৰ মেকিং অফ দ্য কনষ্টিটিউশ্যন যিটো চেপ্টাৰ আছে সেইটো চাব পাৰে, আৰু লগতে স্পেক্ট্ৰাম মডাৰ্ণ হিষ্ট্ৰী যিখন বুক আছে তাৰ চেপ্টাৰ 35 মেকিং অফ দ্য কনষ্টিটিউশ্যন ফৰ ইণ্ডিয়া সেই চেপ্টাৰটো চাব পাৰে। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট কুৱেশ্যন, হু গেভ দ্য আইডিয়া অফ কনষ্টিটুৱেণ্ট এছেম্বলি অফ ইণ্ডিয়া ফৰ দ্য ফাৰ্ষ্ট টাইম? মানে কোনে ভাৰতক যে এখন কনষ্টিটুৱেণ্ট এছেম্বলি লাগে, মানে সংবিধান সভা লাগে, সেইটো প্ৰথমে কোনে কৈছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপশ্যন চি, এম.এন. ৰয়। এম.এন. ৰয়ে 1934ত কৈছিলে যে ভাৰতক এখন কনষ্টিটুৱেণ্ট এছেম্বলি লাগে। নেক্সট কুৱেশ্যন, দ্য প্ৰপ'জেল ফৰ framing of the Constitution of India by an elected Constituent Assembly was made by? মানে ভাৰতৰ সংবিধানখন এখন নিৰ্বাচিত সংবিধান সভাই বনোৱাৰ প্ৰস্তাৱ কোনে দিছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপশ্যন চি, ক্ৰিপছ মিছন। ক্ৰিপছ মিছনে কৈছিলে, ক্ৰিপছ মিছন 1942ত আহিছিলে, তেওঁলোকে এই প্ৰস্তাৱটো দিছিলে। Next question, the Constituent Assembly that framed India's Constitution was set up? মানে সংবিধান সভা যিয়ে আমাৰ ভাৰতৰ সংবিধানখন গঠন কৰিছে, সেইখন কাৰ আণ্ডাৰত ছেট আপ কৰা হৈছিলে, গঠন কৰা হৈছিলে কনষ্টিটুৱেণ্ট এছেম্বলিখন? আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপশ্যন ডি, আণ্ডাৰ দ্য কেবিনেট মিছন প্লেন। কেবিনেট মিছন প্লেনৰ আণ্ডাৰত কনষ্টিটুৱেণ্ট এছেম্বলিখন গঠন কৰা হৈছিলে, আৰু এই কেবিনেট মিছন প্লেন 1946ত আহিছিলে। নেক্সট কুৱেশ্যন, হুইচ ওৱান অফ দ্য ফলোয়িং গেভ দ্য আইডিয়া অফ কনষ্টিটুৱেণ্ট এছেম্বলি ফৰ ইণ্ডিয়া? মানে তলৰ কোনটোৱে কনষ্টিটুৱেণ্ট এছেম্বলিৰ আইডিয়া দিছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপশ্যন চি, কেবিনেট মিছন প্লেন। Next question, who among the following persons was not a member of the cabinet mission? মানে তলৰ কোনজন কেবিনেট মিছনৰ মেম্বাৰ নহয়? আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপশ্যন এ, উইলিয়াম উড। বাকী কেবিনেট মিছনত তিনিজন মেম্বাৰ আছিলে, বাকী এই অপশ্যনকেইটা মানে পেট্ৰিক লৰেন্স, ষ্টেফৰ্ড ক্ৰিপছ আৰু এ.বি. আলেকজেণ্ডাৰ, এই তিনিজন কেবিনেট মিছনৰ মেম্বাৰ হয়। Next question, as per the cabinet mission plan in the Constituent Assembly to decide allotted members' seat in each province, one representative was in ratio to which population? মানে কেবিনেট মিছন প্লেনৰ হিচাপত কনষ্টিটুৱেণ্ট এছেম্বলিত এজন ৰিপ্ৰেজেণ্টেটিভৰ সেই মানে ৰিপ্ৰেজেণ্টেটিভৰ অনুপাতত কিমান জনসংখ্যা থাকিব সেইটো সুধিছে, আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপশ্যন বি, 10 লাখ। মানে 10 লাখ মানুহৰ বাবে এজন প্ৰতিনিধি হ'ব, সেইটো কৈছে। 10 লাখ মানে কি হয়, 1 মিলিয়ন, 1 মিলিয়নৰ বাবে এজন ৰিপ্ৰেজেণ্টেটিভ হয়। নেক্সট কুৱেশ্যন, হাউ ৱেৰ দ্য মেম্বাৰ্ছ অফ কনষ্টিটুৱেণ্ট এছেম্বলি ইলেক্টেড? মানে কনষ্টিটুৱেণ্ট এছেম্বলিৰ মেম্বাৰবোৰ কেনেকৈ নিৰ্বাচন কৰা হৈছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপশ্যন ডি, বাই প্ৰভিন্সিয়েল এছেম্বলিজ। মানে প্ৰভিন্সিয়েল এছেম্বলিৰ দ্বাৰাই কনষ্টিটুৱেণ্ট এছেম্বলিৰ মেম্বাৰবোৰ ইলেক্ট কৰা হৈছিলে। সেই একেটা কুৱেশ্যনকে অকণমান বেলেগ ধৰণে দিছে যে মেম্বাৰ্ছ অফ কনষ্টিটুৱেণ্ট এছেম্বলি হু ড্ৰাফটেড দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ৱেৰ? মানে কনষ্টিটুৱেণ্ট এছেম্বলিৰ মেম্বাৰবোৰ যিয়ে কনষ্টিটিউশ্যনখন লিখিছে তেওঁলোক আছিল। তাৰপিছত ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব, অপশ্যন চি, ইলেক্টেড বাই লেজিছলেটিভ এছেম্বলিজ অফ ভেৰিয়াছ প্ৰভিন্সেছ। মানে বেলেগ বেলেগ প্ৰভিন্সৰ, বেলেগ বেলেগ ৰাজ্যৰ লেজিছলেটিভ এছেম্বলিয়ে ইলেক্ট কৰা আছিলে সেই মেম্বাৰবোৰ। নেক্সট কুৱেশ্যন, কনষ্টিটুৱেণ্ট এছেম্বলি অফ ইণ্ডিয়া ৱাজ এষ্টাব্লিছ অন? মানে সংবিধান সভা কেতিয়া প্ৰতিষ্ঠা হৈছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপশ্যন বি, 9 ডিচেম্বৰ 1946। 1946ৰ 9 ডিচেম্বৰত
সংবিধান সভাখন প্ৰতিষ্ঠা হৈছিলে Next question, when was the first session of the Constituent Assembly held? মানে সংবিধান সভাৰ প্ৰথম সেশন কেতিয়া হৈছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন বি 9 ডিসেম্বৰ 1946 সো আগৰ কোৱেশ্চনটোৱে হয় আগৰ কোৱেশ্চনটোত কেনেকৈ সুধিছে যে সংবিধান সভা কেতিয়া প্ৰতিষ্ঠা হৈছিলে বুলি সুধিছে আৰু এইটো কোৱেশ্চনত কি বুলি সুধিছে যে ফাৰ্স্ট সেশনটো কেতিয়া হৈছিলে হেতু সুধিছে উত্তৰটো একেই হয় 9 ডিসেম্বৰ 1946 Next question, who chaired the first meeting of Constituent Assembly? মানে সংবিধান সভাৰ প্ৰথম মিটিংখন কোনে অধ্যক্ষতা কৰিছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন সি ডক্টৰ শশীদানন্দ সিনহা তেওঁ মানে টেম্পৰাৰী প্ৰেসিডেন্ট হিচাপে কাৰ্যভাৰ লৈছিলে Next question, who was the first elected chairman of Constituent Assembly? মানে Constituent Assemblyৰ first elected chairman কোন হয় আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন সি ৰাজেন্দ্ৰ প্ৰসাদ সো সংবিধান সভাৰ যদি ফাৰ্স্ট প্ৰেসিডেন্ট কোন হয় খুদে তেতিয়া হলে কি হ'ব সচিদানন্দ সিনহা হ'ব আৰু যদি ইলেক্টেড ফাৰ্স্ট চেয়াৰম্যান কোন হয় খুদে তেতিয়া হলে ৰাজেন্দ্ৰ প্ৰসাদ হয় Next question, who was the president of the Constituent Assembly of Independent India? মানে স্বাধীন ভাৰতৰ সংবিধান সভাৰ প্ৰেসিডেন্ট কোন আছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন এ ৰাজেন্দ্ৰ প্ৰসাদ Next question, who of the following presented the objective resolution? মানে objective resolution মানে উদ্দেশ্য প্ৰস্তাৱখন কোনে প্ৰেজেন্ট কৰিছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন এ পণ্ডিত জৱাহৰলাল নেহৰু পণ্ডিত জৱাহৰলাল নেহৰুৱে 13 ডিসেম্বৰ 1946ত উদ্দেশ্য প্ৰস্তাৱখন সংবিধান সভাৰ আগত উপস্থাপন কৰিছিলে Next question, who proposed the preamble before the drafting committee of the Constitution? মানে প্ৰাৰূপ কমিটিৰ আগত প্ৰস্তাৱনাৰ প্ৰস্তাৱ কোনে দিছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন এ জৱাহৰলাল নেহৰু Next question, the resolution for giving a constitution to India was adopted by the Constituent Assembly on মানে এই উদ্দেশ্য প্ৰস্তাৱখন এই সংবিধান সভাই কেতিয়া এডপ্ট কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন বি 22 জানুৱাৰী 1947 এই উদ্দেশ্য প্ৰস্তাৱখন 13 ডিসেম্বৰ 1946ত সংবিধান সভাৰ আগত ৰাখা হৈছিলে কিন্তু ইয়াক 22 জানুৱাৰী 1947তহে এডপ্ট কৰা হৈছিলে Next question, when did the Constituent Assembly adopt the national flag? মানে ৰাষ্ট্ৰীয় পতাকাখন সংবিধান সভাই কেতিয়া এডপ্ট কৰিছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন এ 22 জুলাই 1947 22 জুলাই 1947ত সংবিধান সভাই আমাৰ ৰাষ্ট্ৰীয় পতাকাখন এডপ্ট কৰিছিলে Next question, in which year was Jana Gana Mana adopted as the national anthem of India? মানে কোন বছৰত জনগণ মন এই গানটো ৰাষ্ট্ৰীয় গান হিচাপে এডপ্ট কৰা হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন সি 1950 1950ৰ 24 জানুৱাৰীত এইটোক আমাৰ ৰাষ্ট্ৰীয় গান হিচাপে জনগণ মনক ৰাষ্ট্ৰীয় গান হিচাপে এডপ্ট কৰা হৈছিল Next question, the state emblem was adopted by Government of India on মানে ভাৰত চৰকাৰৰ দ্বাৰা ৰাষ্ট্ৰীয় প্ৰতীক কেতিয়া এডপ্ট কৰা হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন ডি 26 জানুৱাৰী 1950 1950 চনৰ 26 জানুৱাৰীত ৰাষ্ট্ৰীয় প্ৰতীকটো এডপ্ট কৰা হৈছিল Next question, how many sessions of Indian Constituent Assembly were conducted for the formulation of Indian Constitution? মানে ভাৰতৰ সংবিধানখন বনাবলে সংবিধান সভাৰ কেইটা সেশন হৈছিল আৰু ইয়াৰ অপচন গেটাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপচন সি 12টা সেশন হৈছিল Next question, the Constitution of India was completed on মানে সংবিধানখন কেতিয়া বনাই শেষ হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন বি নৱেম্বৰ 26 1949 Next question, mention the correct date of the last meeting of the Constituent Assembly of India মানে সংবিধান সভাৰ শেষৰ মিটিংখন কোন ডেটত হৈছিল হেতু সুধিছে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন সি 24 জানুৱাৰী 1950 সংবিধান সভাৰ 12টা সেশন হৈছিল তাৰে লাষ্ট সেশনটো 24 জানুৱাৰী 1950ত হৈছিল Next question, how many time the Constituent Assembly took to frame the Constitution of India মানে সংবিধানখন বনাবলে সংবিধান সভাই কিমান সময় লৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন এ 2 years 11 months 18 days
এইটো এনেকেও মনত ৰাখিব পাৰি যে 3 বছৰলৈ 13 দিন বাকী আছিলে। Next question, Indian Constitution was adopted by the Constituent Assembly on মানে সংবিধান সভাৰ দ্বাৰা সংবিধানখন কেতিয়া এডপ্ট কৰা হৈছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন এ 26 নৱেম্বৰ 1949 Next question, Indian Constitution was adopted by মানে ভাৰতৰ সংবিধানখন কোনে এডপ্ট কৰিছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন এ Constituent Assembly সংবিধান সভাই ভাৰতৰ সংবিধানখন এডপ্ট কৰিছিলে Next question, Constitution of India came into force on মানে ভাৰতৰ সংবিধানখন কেতিয়াৰ পৰা লাগু হৈছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন এ 26 জানুৱাৰী 1950 So, এইখিনি ভালকে মনত ৰাখিব যে কনষ্টিটিউচনখন এডপ্ট আৰু ইনেক্ট কৰা হৈছিলে 26 নৱেম্বৰ 1949ত কিন্তু এনফোৰ্স কৰা হৈছিলে 26 জানুৱাৰী 1950ত ইয়াৰ পৰা প্ৰায় কোৱেশ্চন আহি থাকে Next question, January 26 was selected as the date for the inauguration of the Constitution because মানে January 26 Constitution সংবিধানখন ইনগ্ৰেট কৰা ডেট হিচাপে সিলেক্ট কৰা হৈছিলে আৰু ইয়াৰ কাৰণটো কি হয় আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন এ The Congress had observed it as the Independence Day in 1930 মানে 1930 চনত এই দিনটোত 26 জানুৱাৰী দিনটোত কংগ্ৰেছে স্বাধীনতা দিৱস হিচাপে তেওঁলোকে পালন কৰিছিলে আৰু সেইবাবে এই দিনটো স্পেশাল হিচাপে মনত ৰাখিবৰ বাবে এই দিনটো সিলেক্ট কৰা হৈছিল সংবিধানখন ইনগ্ৰেট কৰা দিন হিচাপে নেক্সট কোৱেশ্চন কনষ্টিটিউচন ডে অফ ইণ্ডিয়া ইজ সেলিব্ৰেটেড অন মানে ভাৰতত সংবিধান দিৱস কোনদিনা পালন কৰা হয় আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন বি 26 নৱেম্বৰ Next question, who was the chairman of Union Powers Committee of the Constituent Assembly? মানে সংবিধান সভাৰ ইউনিয়ন পাৱাৰ্স কমিটিৰ চেয়াৰম্যান কোন আছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন সি জৱাহৰলাল নেহৰু Next question, who was the chairman of the Union Constitution Committee of the Constituent Assembly? মানে সংবিধান সভাৰ ইউনিয়ন কনষ্টিটিউচন কমিটিৰ চেয়াৰম্যান কোন আছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন সি জৱাহৰলাল নেহৰু Next question, who was the chairman of the Provincial Constitution Committee of the Constituent Assembly? মানে সংবিধান সভাৰ Provincial Constitution Committee চেয়াৰম্যান কোন আছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন বি চৰ্দাৰ পেটেল Next question, who was the chairman of the steering committee of the Constituent Assembly? মানে সংবিধান সভাৰ steering committee chairman কোন আছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন সি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ Next question, who was the chairman of advisory committee on fundamental rights and minorities constituted by the Constituent Assembly? আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন বি চৰ্দাৰ পেটেল Next question, the chairman of drafting committee of Indian Constituent Assembly was সংবিধান সভাৰ ড্ৰাফটিং কমিটিৰ চেয়াৰম্যান কোন আছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন এ বি আৰ আম্বেদকাৰ নেক্সট কোৱেশ্চন দ্য ড্ৰাফটিং কমিটি অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি আণ্ডাৰ বি আৰ আম্বেদকাৰ হেড হাউ মেনি আদাৰ মেম্বাৰ্ছ মানে ড্ৰাফটিং কমিটি বি আৰ আম্বেদকাৰৰ বাহিৰে আৰু কেইজন মেম্বাৰ আছিলে সেই কমিটিটোত আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন বি 6 মানে ড্ৰাফটিং কমিটিত 7জন মেম্বাৰ আছিলে তাৰে চেয়াৰম্যান বি আৰ আম্বেদকাৰ আৰু তেওঁৰ লগত এক্সট্ৰা কিমান আছিলে 6জন আছিলে Next question, the Constituent Assembly set up a drafting committee under the chairmanship of Dr. B.R. Ambedkar on মানে সংবিধান সভাই যি ড্ৰাফটিং কমিটি গঠন কৰিছিলে কেতিয়া গঠন কৰিছিলে হেতু সুধিছে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন ডি 29 আগষ্ট 1947 29 আগষ্ট 1947 ত ড্ৰাফটিং কমিটিটো গঠন কৰা হৈছিলে Next question, the first draft of the constitution was prepared by সংবিধানৰ প্ৰথম ড্ৰাফটখন কোনে বনাইছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপচন বি বিএন ৰাও বিএন ৰাওৱে প্ৰথম ড্ৰাফটখন বনাইছিলে Next question, who was the constitutional advisor at the time of the formation of the constitution মানে সংবিধান বনোৱাৰ সময়ত constitutional advisor কোন আছিলে ইয়াৰ আনসাৰটো হ'ব অপচন সি বিএন ৰাও Next question, which of the following statements is or not true in relation to Constituent Assembly? মানে সংবিধান সভাৰ বিষয়ে
কেইটামান ষ্টেটমেণ্ট দিছে ইয়াতে ইয়াৰে কোনকেইটা শুদ্ধ নহয় সেইটো সুধিছে ইয়াৰ ফাৰ্ষ্ট ষ্টেটমেণ্টটো কি দিছে এছেম্বলি ৱাজ নট বেছড অন এডাল্ট ছাফ্ৰেজ এই ষ্টেটমেণ্টটো ৰং হয় এছেম্বলি ৱাজ বেছড অন এডাল্ট ছাফ্ৰেজ হয় তাৰপিছত ছেকেণ্ড ষ্টেটমেণ্টটো দ্য এছেম্বলি ৱাজ আ ৰিজাল্ট অফ ডাইৰেক্ট ইলেকশ্যন এইটোও ৰং হয় এছেম্বলি ৱাজ ৰিজাল্ট অফ ইনডাইৰেক্ট ইলেকশ্যন থাৰ্ড ষ্টেটমেণ্টটো কি দিছে এছেম্বলি ৱাজ আ মাল্টি পাৰ্টি বডি এইটো শুদ্ধ হয় আৰু ফ'ৰ্থ ষ্টেটমেণ্ট এছেম্বলি ৱৰ্ক থ্ৰু ভেৰিয়াছ কমিটিজ এইটোও শুদ্ধ হয় চ' ইয়াতে কুৱেশ্যনত কি সুধিছে যিকেইটা শুদ্ধ নহয় সেইকেইটা সুধিছে চ' ইয়াৰে কোনকেইটা শুদ্ধ নহয় 1 আৰু 2 সেইকাৰণে অপশ্যন এটো শুদ্ধ উত্তৰ হ'ব 1 and 2 নেক্সট কুৱেশ্যন B.R. আম্বেদকাৰ ৱাজ ইলেক্টেড টু দ্য কনষ্টিটুৱেণ্ট এছেম্বলি ফ্ৰম মানে B.R. আম্বেদকাৰে সংবিধান সভাৰ মেম্বাৰ হিচাপে ক'ৰ পৰা নিৰ্বাচিত হৈছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি বম্বে প্ৰেচিডেন্সি নেক্সট কুৱেশ্যন হাউ মেনি ওমেন মেম্বাৰ্ছ ৱেৰ দেয়াৰ ইন দ্য ইণ্ডিয়ান কনষ্টিটুৱেণ্ট এছেম্বলি মানে সংবিধান সভাত মহিলা সদস্যৰ সংখ্যা কিমান আছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 15 গৰাকী আছিলে মহিলাৰ সদস্য সংখ্যা আৰু ইয়াৰে এগৰাকী মুছলিম মহিলা আছিলে নেক্সট কুৱেশ্যন কনষ্টিটুৱেণ্ট এছেম্বলি ৱাজ কংগ্ৰেছ এণ্ড কংগ্ৰেছ ৱাজ ইণ্ডিয়া হু ছেইড দিছ মানে সংবিধান সভাখনেই কংগ্ৰেছ আছিলে আৰু কংগ্ৰেছেই ভাৰত আছিলে এইটো কোনে কৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপশ্যন এ অষ্টিনে কৈছিলে আজিৰ ভিডিঅ'টোত ইমানেই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ